Hello everyone, Pinakis vlogger নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। তো আজি আমি ফুৰিবলৈ আহিছো এটা ধুনীয়া waterfallত। আমি আহি জাস্ট পাইছোহি, স্টেপস আছে বহুত খোজ কাঢ়িবলৈ। waterfallটো বহুত ধুনীয়া এটা লোকেশনত আছে। মাইসৰৰ বহুত বেছি দূৰ নহয়। জাস্ট আমি পাইছোহি। ভিডিওটো আৰম্ভ কৰিছো, চাই থাকিব শেষলৈকে। তো দেখুৱাম কি কি জেগা আছে, কি ফুৰিম, কি কৰিম। আমি আৰম্ভ কৰিছো খোজ কঢ়া। ধুনীয়া হৈ আছে যথেষ্ট পৰিৱেশটো। ক্লাউড কেওফালে আৰু এফালে ষ্টেপেদি নামিব লাগিব, তলত আছে বহুত ষ্টেপ আছে খোজ কাঢ়িবলৈ। কিমান আছে কি কথা গৈ পালেহে গম পাম। ভিডিওটো শেষলৈকে চাই থাকক। আৰু যদি মোৰ চেনেলত নতুনকৈ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ' ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। কেনেকুৱা লাগিছে? ঠিকে থাকে আহি আছা? নামি থাকোঁতে ভালে লাগিছে, উঠোতেহে গম পাম। গোটা অৱস্থা নাইকিয়া হ'ব, ইমান ষ্টিপ। আমি অলমষ্ট আহি পাই গৈছোহি। পানী বেছি থকাৰ কাৰণে বহুত তললৈকে যাবলৈ দিয়া নাই, বহুত ষ্টেপ আছে, আধাতে বন্ধ কৰি দিছে। ফালে মোৰ পাছফালে দেখিবলৈ পাব ভিউটো ছাতিয়ে মানে বৰবাদ দি দিছে। আৰু ছাতি নল'লেও নহয় এনেকুৱা অৱস্থা। এইটো ফল বহুত তললৈকে যাবলৈ দিয়া নাই। যিমান দূৰলৈকে দিছে যাম আৰু দেখুৱাম। এইটোৱে হৈছে মালালী ফলছ। চাই থাকক আৰু তলৰ পৰা ভিউ। এইফালেদি ষ্টেপেদি আমি আহি আছোঁ। ধুনীয়া ভিউ আছে, ফগি হৈ আছে একেবাৰে। এইবাৰ আমাৰ পাৰ্টনাৰ এহঁতি, আমাৰ নেইবাৰ হয়, একেটা বিল্ডিঙতে থাকোঁ আমি। তাহাঁতৰ লগত আহিছোঁ। হাই বল দিজিয়ে পল্লৱী, সানভি হাই বলো, সানভি হাই। আমি পাই গ'লোহি তিতিবুঢ়ীহে, সেইটো ফলছ মোৰ পিছফালে। ইমানেই পানী মাৰিছে এচাকনি, গোটেই বৰষুণত তিতাগতো তিতিছোঁ। ধুনীয়া পৰিৱেশটো। সেইফালে বৰুৱাই ছাতি গৈছে, কিন্তু ছাতি একো কাম দিয়া নাই, শেষ হৈ গৈছোঁ তিতি তিতি। আমি এতিয়া মাইচৰলৈ অন দ্য ৱে আছোঁ। আৰু বাটতে এটা ধুনীয়া ভিউ পইণ্ট পাইছোঁ। ভিউ পইণ্টটোত ৰৈছোঁ, বহুত ধুনীয়া ভেলী আছে। ইয়াতে চব মানুহ এনেকৈ ৰাস্তাৰ কিনাৰে কিনাৰে গাড়ী ৰখাই ৰখাই ৰৈছে ভেলীটোত। অলপ অলপ চিপচিপীয়া বৰষুণ দি আছে, বহুত ধুনীয়া হৈ আছে। ৰ'দ থকা হ'লে চাগে ইমান ভাল নালাগিলেহেঁতেন, এতিয়া কিন্তু যথেষ্ট ধুনীয়া হৈ আছে পৰিৱেশটো। বহুত ধুনীয়া লাগিলে বাটত ৰৈ পেলাই, যথেষ্ট ধুনীয়া পৰিৱেশ হৈ আছিলে। কিন্তু অকণমান বৰষুণ হৈ থকাৰ কাৰণে আমি ইমান এনজয় কৰিবলৈ নাপালোঁ বাৰু। হ'লেও দুখনমান ফটো ল'লোঁ। তো সেইটো এটা ভিউ পইণ্ট দেখালোঁ আপোনালোকক। আৰু যদি বাটত কিবা ভিউ পইণ্ট দেখা আছে দেখাম বাৰু, চাই থাকক ভিডিঅ'টো। Hello. We are in Green Valley. Subscribe the channel. सब्सक्राइब कर दीजिए सब लोग। ठीक है, सब्सक्राइब कर बाय।
এতিয়া আমি মাইচৰলৈ গৈ থকা ৰাস্তাত কুশল নগৰত এটা বুদ্ধিষ্ট মনাষ্ট্ৰী পাইছোঁ। ইয়াতে সোমাইছোঁ। এইটোত অহাৰ আগৰ পৰাই আমাৰ প্লেন আছিলে। আগতে মই আহিছোঁ যদিও এদিন ভিডিঅ' বনাবৰ কাৰণে অহাৰ প্লেন আছিলে। তো আজি হঠাতে সোমাই দিলোঁ, গতিকে গোটেই এৰিয়াটো কভাৰ কৰাটো পচিবল নহ'ব। যিখিনি পাৰোঁ দেখুৱাম। এই মনাষ্ট্ৰীটো আচলতে বুদ্ধিজিমৰ লাৰ্জেষ্ট টিচিং চেণ্টাৰ হয় ৱৰ্ল্ডৰ ভিতৰত। ইয়াতে কেইবাখনো স্কুল, কলেজ, ইউনিভাৰ্চিটি আছে। তো দেখুৱাওঁচোন যিখিনি পাৰোঁ আজি আৰু পাছত আহি পেলাই এটা ফুল ভিডিঅ' বনাম বাৰু ইয়াৰ। এইটো হৈছে মেইন গল্ডেন টেম্পলটো। ইয়ালৈ জোতা চেণ্ডেল পিন্ধি যাবলৈ নিদিয়ে। তো তলতে খুলি সেইখিনি কাউণ্টাৰত জমা দি আহিব লাগে। বহুত ডাঙৰ হয় এই কেম্পাছটো আৰু আহি ভাল লাগে। যথেষ্ট শান্ত হৈ থাকে পৰিৱেশটো। एक मंदिर में इसका नाम है एक गोल्डन टेम्पल। सब्सक्राइब द चैनल और लाइक द वीडियो लाइक द वीडियो एंड शेयर द वीडियो और शेयर भी करना है। यूट्यूब में देखना है। बाय बाय। ইয়াতে বহুতো এনেকুৱা টেম্পল আৰু মিউজিয়াম বনোৱা আছে, কিন্তু আমাৰ সময় কম হোৱাৰ বাবে গোটেইখিনি দেখুৱাটো সম্ভৱ নহ'লে। তো আকৌ এদিন আহি গোটেই মনেষ্ট্ৰীটো কভাৰ কৰাৰ চেষ্টা কৰিম। এতিয়া আমি ঘূৰি যাওঁ, মাইচৰলৈকে যাওঁ উভতি। তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভাল পালে কমেণ্ট কৰি জনাব, লাইক কৰিব। ধন্যবাদ সকলোকে মোৰ ভিডিঅ'টো উপভোগ কৰাৰ বাবে। ভালে থাকক সকলো।